It feels so good. এতিয়া মই মাজুলীত আছিলোঁ বাৰ ঘৰত আৰু এজনী বাৰ টিকলি ৰাতিপুৱা সোনকালতে গা পা ধুই ৰেডি হৈ মই গ'লো চামগুৰি সত্ৰৰ দিশে গম পাইছাই নহয় মাজুলীত বহুত পানী কিন্তু এই হাঁহি আৰতো ৰহস্য আছে It feels so good. এতিয়া বাৰঘৰৰ পৰা চামগুৰি সত্ৰলৈ যিহেতু 14 কিলোমিটাৰ সেইকাৰণে মাজে মাজে ষ্টিং ব্ৰেক ল'ব লগা হয় এতিয়া চামগুৰি সত্ৰত মই 3 দিন থাকিম এতিয়া সত্ৰভাগীত মুখাৰ বাঁহৰ কামিৰ পৰা আদি কৰি মুখাভাগৰ বেছৰ পৰা কমপ্লিট হোৱালৈ সকলো প্ৰচেছ শিকিবলৈ যত্ন কৰিম আৰু গোটেইখিনি মই এটা লং ভ্লগত দেখাম এতিয়া মই চামগুৰি সত্ৰৰ পৰা প্ৰথম দিনা উভতি আহোঁতে মই এখন মিচিং গাঁৱৰ মাজেদি আহিছিলোঁ আৰু তাত সাংঘাতিক বানপানী তাৰে এজন দাদাক ক'লো যে দাদা ভূৰত উঠাব নেকি আৰু তেওঁ একেবাৰতে হাঁ কৈ মোক ভূৰত বহুত সময় ফুৰালে মাজুলীৰ প্ৰকৃত সৌন্দৰ্যতাটো এইবোৰেই মাজুলীলৈ যোৱা মোৰ ডিচিশ্যন এইটোৱে আছিল যে এই কৌতুকৰ সময়ছোৱাত তেওঁলোকৰ এজন অংশীদাৰ হৈ পিনি মই মাজুলীখন অনুভৱ কৰিব বিচাৰিছিলোঁ এতিয়া এইডোখৰলৈকে ভিডিঅ'টো চালাই যেতিয়া ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰা নেক্সট ভিডিঅ'ত এনেকুৱা এখন ঠাই দেখাম য'ত মানুহৰ মনোকামনা পূৰ্ণ হয় তো কি ভাবি আছা ছাবস্ক্ৰাইব কৰা জল্দি